এটা প্রকাণ্ড ঢেকিয়াপতিয়া বাঘ আৰু আঠুৱা বন বিভাগৰ এটা কাহিনীও নুশুনা সাধু কাহিনীটো নগাঁৱৰ ঢিঙৰ বিগত 18 দিন ধৰি ঢিঙৰ দুখন গাঁৱত আশ্ৰয় লৈছিল কি এটা প্রকাণ্ড ঢেকিয়াপতিয়া বাঘে গাঁও দুখনৰ ৰাইজৰ খাওন পোৱন নাইকিয়া হল বাঘটোৰ বাবে মাটি অনা হল বন বিভাগক আৰু তাৰ পাছত বন বিভাগে এটা বুদ্ধি পাঙিলে বুদ্ধিটো কি জানেনে এখন বাহনত ভর্তি কৰি লৈ আহিল হ হ আঠুৱা আঠুৱাৰে হেনো বাঘ ধৰিব অসমৰ বন বিভাগে বন বিষয়াৰ উৰ্বৰ মস্তিষ্কৰ বুদ্ধি দেখি অবাক হল ৰাইজ হাঁহিবনে কান্দিব যিয়েই কৰক বাঘৰ মুখৰ পৰা বাচি থকাৰ বাবে ৰাইজ মনে মনে থাকিল ইফালে আঠুৱা আনি কামে কাজে লাগিল বন বিভাগ এইবাৰো ৰাইজ অবাক হোৱাৰে পাল আঠুৱা চাই ঠেংমেলা বন বিভাগে কেনেকৈ ধৰিব বাঘ মুৰ্গী এটাকে ৰখাব নোৱাৰা আঠুৱাই বন বিভাগৰ উৰ্বৰ মস্তিষ্কৰ বিষয়াৰ বুদ্ধিয়ে কামত দিবনে কাৰো মুখত মাত নাই মাত্ৰ বাঘৰ পৰা পৰিত্ৰাণ লাগে ৰাইজক কাৰণ বিগত 5 দিন ধৰি ড্ৰোনেৰে নিৰীক্ষণ কৰাৰ অন্তত বাঘটো দেখা পোৱা গৈছিল ঢিঙৰ আঠগাঁৱৰ কাঠনিত বাঘটো ট্ৰেংকুলাইজ কৰাৰ প্ৰচেষ্টা বন বিভাগৰ কিন্তু আঠুৱাৰে কি কৰিব বন বিভাগে ইতিমধ্যে 10টা চেন্সৰ কেমেৰা সংস্থাপন কৰিছে বাঘটো লুকাই থকা কাঠনি বাৰীখনৰ বিভিন্ন স্থানত দিনতে গৃহবন্দী হৈছে ৰাইজ বন্ধ কৰি দিছে দুখন গাঁৱৰ বাট পথ তাৰ পাছত বন বিভাগে আঠুৱা লৈ ধেমালি কৰিছে বাঘৰ সৈতে সম্ভৱ নাই নহয় খালি এটা আৱদ্ধ দিব দিলে তেতিয়া তেওঁলোকে এটা হেৰি কৰিব বেজি দিব পিছে বন বিভাগৰ বিষয়াসকলৰ উৰ্বৰ মস্তিষ্কৰ উৰ্বৰ ফচল পাবনে ঢিঙৰ ৰাইজে অপেক্ষা কৰক ৰূপহী হাতৰ পৰা মুজাম্মিল হকৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট এটা প্ৰকাণ্ড ঢেকিয়াপতীয়া বাঘ আৰু আঠুৱা বন বিভাগৰ এটা কাহিনীও নুশুনা সাধু কাহিনীটো নগাঁৱৰ ঢিঙৰ বিগত 18 দিন ধৰি ঢিঙৰ দুখন গাঁৱত আশ্ৰয় লৈছিল কি এটা প্ৰকাণ্ড ঢেকিয়াপতীয়া বাঘে গাঁও দুখনৰ ৰাইজৰ খাওন পোৱন নাইকিয়া হল বাঘটোৰ বাবে মাটি অনা হল বন বিভাগক আৰু তাৰ পাছত বন বিভাগে এটা বুদ্ধি পাঙিলে বুদ্ধিটো কি জানেনে এখন বাহনত ভৰ্তি কৰি লৈ আহিল হ হ আঠুৱা আঠুৱাৰে হেনো বাঘ ধৰিব অসমৰ বন বিভাগে বন বিষয়াৰ উৰ্বৰ মস্তিষ্কৰ বুদ্ধি দেখি অবাক হল ৰাইজ হাঁহিবনে কান্দিব যিয়েই কৰক বাঘৰ মুখৰ পৰা বাচি থকাৰ বাবে ৰাইজ মনে মনে থাকিল ইফালে আঠুৱা আনি কামে কাজে লাগিল বন বিভাগ এইবাৰো ৰাইজ অবাক হোৱাৰে পাল আঠুৱা চাই ঠেংমেলা বন বিভাগে কেনেকৈ ধৰিব বাঘ মুৰ্গী এটাকে ৰখাব নোৱাৰা আঠুৱাই বন বিভাগৰ উৰ্বৰ মস্তিষ্কৰ বিষয়াৰ বুদ্ধিয়ে কামত দিবনে কাৰো মুখত মাত নাই মাত্ৰ বাঘৰ পৰা পৰিত্ৰাণ লাগে ৰাইজক কাৰণ বিগত 5 দিন ধৰি ড্ৰোনেৰে নিৰীক্ষণ কৰাৰ অন্তত বাঘটো দেখা পোৱা গৈছিল ঢিঙৰ আঠগাঁৱৰ কাঠনিত বাঘটো ট্ৰেংকুলাইজ কৰাৰ প্ৰচেষ্টা বন বিভাগৰ কিন্তু আঠুৱাৰে কি কৰিব বন বিভাগে ইতিমধ্যে 10টা চেন্সৰ কেমেৰা সংস্থাপন কৰিছে বাঘটো লুকাই থকা কাঠনি বাৰীখনৰ বিভিন্ন স্থানত দিনতে গৃহবন্দী হৈছে ৰাইজ বন্ধ কৰি দিছে দুখন গাঁৱৰ বাট পথ তাৰ পাছত বন বিভাগে আঠুৱা লৈ ধেমালি কৰিছে বাঘৰ সৈতে বাঘ ওলোৱা সম্ভৱ নাই নহয় খালি এটা আৱদ্ধ দিব দিলে তেতিয়া তেওঁলোকে এটা হেৰি কৰিব বেজি দিব পিছে বন বিভাগৰ বিষয়াসকলৰ উৰ্বৰ মস্তিষ্কৰ উৰ্বৰ ফচল পাবনে ঢিঙৰ ৰাইজে অপেক্ষা কৰক ৰূপহী হাতৰ পৰা মুজাম্মিল হকৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট